এটা ব্রেকিং নিউজ। বান চাবলৈ গৈ ব্ৰহ্মপুত্ৰত আবদ্ধ কৃষিমন্ত্ৰী অতুল বৰা। মেচিন নাৱত উঠি প্ৰায় 20 জনীয়া এটা দলৰ সৈতে বোকাখাটৰ লহৰে চাপৰিলৈ গৈছিল মন্ত্ৰীগৰাকী। বানৰ মাজতে এতিয়াও আবদ্ধ হৈ আছে মন্ত্ৰীগৰাকী। পানীৰ মাজৰ পৰা নাও ঠেলি মন্ত্ৰী অতুল বৰাক উদ্ধাৰৰ চেষ্টা। ইতিমধ্যে উদ্ধাৰকাৰী দল ৰাওনা হৈছে ঘটনাস্থলীলৈ। মই পুনৰ জনাইছোঁ, এয়া আপোনালোকে দেখিছে, বান চাবলৈ গৈ ব্ৰহ্মপুত্ৰত আবদ্ধ হৈছে কৃষিমন্ত্ৰী অতুল বৰা। মেচিন নাৱত উঠি প্ৰায় 20 জনীয়া এটা দলৰ সৈতে বোকাখাটৰ লহৰে চাপৰিলৈ গৈছিল মন্ত্ৰীগৰাকী। বানৰ মাজেদি এতিয়াও আবদ্ধ হৈ আছে মন্ত্ৰীগৰাকী। ইতিমধ্যে অতুল বৰাক উদ্ধাৰৰ চেষ্টা চলাইছে উদ্ধাৰকাৰী দলে।